সমগ্ৰ বিশ্বতে কোভিডৰ ত্ৰাসৰ পাছত কিছু পৰিমাণে খাম কাটিছে পৰিস্থিতি। আকৌ ঘূৰি আহিছে শান্তিপূৰ্ণ পৰিৱেশ, খাম কাটিছে বিভীষিকাময় পৰিৱেশৰ। কিন্তু তাৰ মাজতে পুনৰ এবাৰ যেন চিন্তিত কৰি তুলিছে সৰ্বশক্তিমান আমেৰিকা যুক্তৰাষ্ট্ৰক। 1980 চনৰ পৰাই আমেৰিকাত যৌন সম্পৰ্কৰ জৰিয়তে বিয়পা HIV আতংকৰ সৃষ্টি কৰাৰ পাছত এইবাৰ যৌন সম্পৰ্কৰ ফলত সংক্ৰমিত হোৱা এবিধ নতুন ৰোগে আমেৰিকাত ত্ৰাসৰ সৃষ্টি কৰিছে। মাংকিপক্স নামেৰে পৰিচিত এই ৰোগবিধ মূলত যৌন সম্পৰ্কৰ পৰা বিয়পে যদিও ৰোগীয়ে ব্যৱহাৰ কৰা কাপোৰ কানিৰ পৰাও ৰোগবিধ বিয়পাৰ আশংকা থকা বুলি স্বাস্থ্য বিজ্ঞানীসকলৰ গৱেষণাত প্ৰকাশ পাইছে। শেহতীয়াকৈ আমেৰিকাত মাংকিপক্সত আক্ৰান্ত প্ৰথমগৰাকী ৰোগী চিনাক্ত কৰা হৈছে। উল্লেখযোগ্য যে কানাডাৰ কুইবেক প্ৰদেশতো 1 ডজনৰো অধিক সন্দেহজনক মাংকিপক্সৰ লক্ষণে দেখা দিয়াসকলক তীক্ষ্ণ পৰ্যবেক্ষণত ৰখা হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰোগ নিয়ন্ত্ৰণ আৰু প্ৰতিৰোধ কেন্দ্ৰ চমুকৈ CCDৰ মতে মাংকিপক্সৰ লক্ষণসমূহ হ'ল জ্বৰ, পেশীৰ বিষ আৰু গন্থি আদি ফুলা। উদ্বেগজনক খবৰটো হ'ল যে এজনৰ শৰীৰত দেখা দিয়া ভাইৰাছ যদি আন ব্যক্তিৰ শৰীৰতো লাগে তেতিয়া এই ৰোগ হোৱাৰ সম্ভাৱনা আছে। কিন্তু এটা সৰ্বত্ৰ প্ৰশ্ন উত্থাপিত হৈছে যে এই ভয়ানক ৰোগৰ ৰোধৰ কি ব্যৱস্থা গ্ৰহণ কৰিব স্বাস্থ্য বিভাগে? আকৌ কোভিডকালীন পৰিস্থিতিৰ উদ্ভৱ হ'ব নেকি সমগ্ৰ বিশ্বতে? News Tech Report, North